Namaskar, swagatam janaisu eya hol the morning show aru studiot moi pranchal pratim hazarika eta bitong khobor shighre punor bjp re mitrota pakhot abaddho hobo bpf hahokiyo dol tore punor bar mitrota kora khondorbot aji musolpurat bpfor karjonirbahakor boithok ei boithokor pisote bpf netritoy mukhyamantri kobogoto koribo siddhanto etimothe bjpir rajya sabhapati bhabesh kalitai heus khonket dise bpfok ঘৰলৈ অহা আলহী খেদি নিদিও বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰি বিজেপিৰে যে পুনৰবাৰ বিপিএফৰ মিত্ৰতা হ'ব তাৰেই ইংগিত দিলে ভৱেশ কলিতাই ইপিনে বিজেপিৰ হৈতে সামিল হ'বলৈ নিজা কোনো চৰ্ত নাৰাখে বিপিএফে এই মন্তব্য কলাইগৰ বিপিএফ বিধায়ক দুৰ্গাদাস বৰুৰ লগতে বৰুৱে ক'লে কংগ্ৰেছৰে মহাজোঁটত থাকি অনুতপ্ত হৈ পৰিছে এতিয়া হাগ্ৰামা বাহিনী তেওঁলোকে যদি আহিব বিচাৰে আপুনি আলহী আহিব খোজে ফিৰাই দিব নিজে নাহিব নাহিব আপুনি ঘৰৰ পৰা ওলাই যাওক ক'ব পাৰিব CWC meeting আছে আকৌ বাসকা জিলাতে CWC meetingত এই সিদ্ধান্ত আকৌ দুহারা হ'ব লগতে ৰাজনৈতিক কেতামান সিদ্ধান্ত গ্ৰহণ হ'ব আমিও CWC লৈ গৈ আছো অহা কালি আৰু তাত এই গুটে কথা বিলাক বিস্তৃতভাৱে আলোচনা হ'ব আমি বিচাৰিম যে বিটিসি অঞ্চলৰ পৰা এগৰাকী বড়ো ভাষাত বক্তব্য ৰাখিব পৰা আমাৰ পাৰ্লামেণ্টলৈ যাওক আপাৰ হাউচে হওক বা লোৱাৰ হাউচে হওক এণ্টায়াৰ মহাজোঁটটোৰ যিখিনি এক্টিভিটিজ কৰিব লাগিছিল ক'ৰবাত ৰাইজে আমাক মহাজোঁটক বিশ্বাসত নল'লে গতিকে মহাজোঁটত থকা দল হিচাপে বাকীবিলাকক যেনেকৈ নল'লে বিটিচিটো মহাজোঁটত যোৱাৰ কাৰণেই হওক বা আমি ৰাইজক বুজাব নোৱাৰাৰ কাৰণেই হওক আমি যথেষ্ট এখন কম পাইছোঁ আগতকৈ আমাৰ জ্যেষ্ঠ সাংবাদিক ৰাজু বৰুৱা আছে ফুললাইনত ৰাজু বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাই কৈছে যে আলহী আহিলে খেদি দিব পাৰি নেকি মানে শীঘ্ৰে পুনৰ বিজেপিৰে মিত্ৰতা পাখত আবদ্ধ হ'বলৈ যেন বিপিএফ গৈ আছে দুৱাৰ মুকলি আছে তাৰে ইংগিত পোৱা গৈছে চাওক প্ৰান্তন গোটেই প্ৰসংগত ইতিমধ্যে যদি আমি মুখ্যমন্ত্ৰীয়ে যেতিয়া মেঘালয়ৰ সৈতে সীমা বিবাদৰ গোটেই প্ৰসংগটো সকলো দলৰ সৈতে এক বৈঠকত মিলিত হৈছিলে সেই দিনটোতে প্ৰবীণ বড়ো আৰু ঠিক একেদৰে দুৰ্গাদাস বড়ো তেওঁলোকে এই প্ৰসংগটোত তেওঁলোকে এটা কথা স্পষ্ট কৰিছিল যে তেওঁলোক চৰকাৰৰ পক্ষত থাকিব বিচাৰে তেওঁলোকে বিৰোধীৰ ভূমিকা তেওঁলোকে পালন নকৰে সেইটো তেওঁলোক স্পষ্ট আছিল আৰু অৰ্থাৎ এনেও যদি আমি চাওঁ তেনেহ'লে প্ৰাঞ্জল যে বিপিএফ গঠন হোৱাৰ পিছৰে পৰা বিপিএফে সদায় শাসকীয় পক্ষৰ সৈতে থাকি তেওঁলোকে ভাল পায় আৰু এইবাৰ যিহেতু তেওঁলোকৰ সদস্যৰ সংখ্যা দুৰ্গাদাস বৰুৱাই কালি যিটো অনুতাপ তেওঁ কৰিছে যে তেওঁলোকে মহাজোঁটত থাকি হয়তো ক'ৰবাত ভুল কৰিলে আৰু মহাজোঁটত থাকি ভুল কৰাৰ বাবে তেওঁলোকৰ বাৰজনৰ পৰা বিধায়ক আহি তেওঁলোকৰ চাৰিজন হ'ল আৰু চাৰিজনৰ যিহেতু গোসাঁইগাঁৱৰ যিগৰাকী বিধায়ক আছিলে তেওঁ মাজেন্দ্ৰ নাজাৰী তেওঁ প্ৰয়াত হোৱাৰ পিছত এতিয়া তেওঁলোকৰ সংখ্যা হৈছেগৈ তিনিজন গতিকে তিনিজন বিধায়ক তেওঁলোকৰ আছে এই তিনিজন বিধায়কৰ সৈতে ইফালে বিটিচিত তেওঁলোকৰ শাসনভাৰ তেওঁলোকৰ হাতত নাই বিপিএলৰ হাতত আছে ইয়াতো তেওঁলোকৰ এনেকুৱা এক অৱস্থা গতিকে এই অৱস্থাৰ মাজেৰে তেওঁলোকে থাকিব নিবিচাৰে আৰু যিহেতু তেওঁলোকৰ চি ডব্লিউ চিৰ মিটিং মুছলপুৰত আছে গতিকে সেই বৈঠকতে তেওঁলোকে সেই সিদ্ধান্তটোও ল'ব আৰু সেই সিদ্ধান্ত তেওঁ দুৰ্গাদাস বৰুৱাই কৈছে যে তেওঁলোকে অৱগত কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাক অৰ্থাৎ তেওঁলোকে যিটো তেওঁলোকৰ মিত্ৰতাৰ গোটেই কথাটো ইমান দিনে তেওঁলোকে গোপনে গোপনে কৰি থকা এটা মিত্ৰতা হৈ আছিল কাৰণ কালি দুৰ্গাদাস বৰুৱাই আৰু এটা কথাও কৈছে প্ৰাঞ্জল যে এই বিগত যিটো নিৰ্বাচন হৈ গ'ল উপনিৰ্বাচন সেই উপনিৰ্বাচনত বিজেপিৰ সৈতে তেওঁলোকৰ গোপন মিত্ৰতা আছিল বুলি বা বুজাবুজি আছিল বুলি তেওঁ কালিৰ দিনটোত উল্লেখ কৰিছে গতিকে তেওঁলোকে সেই তেনেকুৱা এতিয়া গোপনীয়তা তেওঁলোকে ৰাখিব বিচৰা নাই তেওঁলোকে সম্পূৰ্ণৰূপে এই যিহেতু ৰাজ্যসভাৰ নিৰ্বাচনো আহি আছে ৰাজ্যসভাৰ নিৰ্বাচনৰ পূৰ্বেই বিজেপিৰ সৈতে তেওঁলোকৰ যিটো মিত্ৰতা পাশত আবদ্ধ হোৱাৰ যিটো প্ৰসংগ তাত চূড়ান্ত তেওঁলোকে মোহৰ আজি তেওঁলোকে মাৰিবলৈ গৈ আছে আৰু মুখ্যমন্ত্ৰীক তেওঁলোকে অৱগত কৰাৰ পিছতে হয়তো মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এক সংবাদমেল যোগে এই কথাটো হয়তো অৱগত কৰিব পাৰে যে কেনেধৰণে তেওঁলোকে গোটেই মিত্ৰতাটো আগবঢ়াই নিব আৰু কাৰণ চৰ্ত তেওঁলোকে নাৰাখো বুলি কৈছে বিপিএফে ইউ পি পি এলৰ প্ৰসংগত ইতিমধ্যে ভৱেশ কলিতাই এটা কথা কৈছে যে ইউ পি পি এলক অসন্তুষ্ট কৰি পেলাই তেওঁ মিত্ৰতা নকৰে অৰ্থাৎ তেনেকুৱা কিছু বিজেপিৰ চৰ্ত হয়তো থাকিব কিন্তু বিজেপিক তেওঁলোকে কোনো ধৰণৰ চৰ্ত নিদিয়াকে তেওঁলোকে আহিব আৰু এই মিত্ৰতা কৰাৰ পিছত ৰাজ্যসভাৰ যি দুখন আসন আছে সেই আসন দুখন জয়ী হোৱাৰ ক্ষেত্ৰত যথেষ্ট বিজেপিৰ কাৰণে সহায় হ'ব
আৰু তাৰ লগতে আহি থকা সময়ছোৱাত বিজেপি শক্তিশালী যিটো বিদেশীত শক্তি শক্তিশালী ৰূপত তেওঁলোকে থাকিব পৰাৰ যিটো তেওঁলোকে ইমান দিনে কুচকাৱাজ তেওঁলোকে ৰাখিছিলে সাংগঠনিক ভেটিৰ ক্ষেত্ৰত হয়তো BPF UPPLক লগত লৈ বিজেপি এক শক্তিশালী ৰূপত আহি থকা সময়ত বিদেশীটো দেখা যাব। যিহেতু BPFএ কৈছে যে কোনো ধৰণৰ চৰ্ত নৰখাকৈ তেওঁলোকে মিত্ৰতাত আহিব বিচাৰিছে, মানে সম্পূৰ্ণ সমৰ্পিত মনোভাৱেৰে এই মিত্ৰতা তেওঁলোকে কৰিব বিচাৰিছে নেকি BPFএ, তাৰে যেন আমি ইংগিত পাইছোঁ এই কথাখিনিৰ জৰিয়তে। চাওক, এই ক্ষেত্ৰত যিহেতু বিজেপিয়েও বহু সময়তে এটা কথা কৈ আহিছিল যে UPPL বিগ ব্ৰাদাৰ, এতিয়া BPFৰ বিগ ব্ৰাদাৰ হ'ব লাগিব UPPL, আৰু UPPLক বিগ ব্ৰাদাৰ হিচাপে মানিব লাগিব BPFএ। গতিকে এই গোটেই বিষয়টো তেওঁলোকে হয়তো মানি লৈছে তেওঁলোকৰ ভিতৰৰ পৰা। আৰু ৰাজ্যসভাৰ ক্ষেত্ৰত কালি যিহেতু এটা তেওঁ দুৰ্গাদাস বৰুৱাই এটা বিশেষ কথা কৈছে যে বড়ো ভাষাত বক্তৃতা দিব পৰা বা ভাষণ দিব পৰা এগৰাকী, প্ৰশ্ন উত্থাপন কৰিব পৰা এগৰাকী প্ৰতিনিধি ৰাজ্যসভা বা লোকসভাত তেওঁলোকক লাগে, আপাৰ হাউচ বা লোৱাৰ হাউচত তেওঁ সেইটো কথা উল্লেখ কৰিছে। গতিকে এই গোটেই বিষয়টোত হয়তো তেনেকুৱা ধৰণৰ তেওঁলোকৰ চৰ্ত যদিও নাৰাখে, তাৰ মাজেৰে হয়তো হাগ্ৰামা মহিলাৰীক হয়তো ৰাজ্যসভাত এইবাৰ যি দুখন আসন আছে হাগ্ৰামা মহিলাৰীক দেখা পোৱা যাব পাৰে, গতিকে তেনেকুৱা ধৰণৰ কিছু ইংগিত বহন কৰিছে। আৰু যিহেতু তেওঁলোকৰ শক্তিও কম, প্ৰাঞ্জল, মই ইতিমধ্যে কৈছো যে 12 বিধায়ক আছিলে, এতিয়া মাত্ৰ 3 বিধায়ক BPFৰ, গতিকে তেওঁলোকে বেছি চৰ্ত দি BPF BJPৰ সৈতে তেওঁলোকে চামিল হ'ব নোৱাৰে। গতিকে তেওঁলোকে বিনা চৰ্তে তেওঁলোকে আহিব আৰু সমৰ্পিত এক মনোভাৱেৰে আহিব, আৰু হয়তো আহি থকা সময়ত তেওঁলোকৰ সংগঠন কৰাৰ ক্ষেত্ৰত হয়তো কিছু সুবিধা হ'ব BJPৰ সৈতে থাকিলে। ধন্যবাদ জনাইছোঁ ৰাজু এইখিনি তথ্যৰ বাবে। মুঠতে এটা গুৰুত্বপূৰ্ণ দিশ আমি দেখিবলৈ পাইছোঁ মিত্ৰতাৰ ক্ষেত্ৰত, BPF UPPL আৰু এতিয়া BJP হ'বগৈ, লগতে আছে অসম গণ পৰিষদ, আৰু মিত্ৰতাৰ চিলমোহৰ মৰাৰ প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈ গৈছে। আজি কাৰ্যনিৰ্বাহক বৈঠক আছে, তাৰ পাছতে সকলো কথা মুখ্যমন্ত্ৰী আৰু BJPৰ ৰাজ্যিক সভাপতিক অৱগত কৰিব বুলি উল্লেখ কৰিছে BPF দলৰ তৰফৰ পৰা।